ফ্ৰেণ্ডছ দেখন্তু এই নোটিফিকেশন টিডা কলেক্টৰ অফিচ তৰফৰ আছে এতিয়া কেও মানে আপ্লাই কৰি পাৰিব এতিয়া অল অশাৰ পিলা মানে আপ্লাই কৰি পাৰিব অল অশাৰ পিলা মানে এই প'ষ্ট আপ্লাই কৰি পাৰিব উভয় পুৰুষ মহিলা মানে এই পোষ্টা আপ্লাই কৰি পাৰিব যদি আমি চেলেৰি কথা কয় তেমে ষোল্ল হাজাৰ ছু ষ্টাৰ্টিং হৈ বাৱন হাজাৰ চাৰিশ পৰ্যন্ত আপোনাক এই মন্থলি চেলেৰিব যাকি এক বহুত ভাল চেলে ৰপ টি গভমেণ্ট জব ৰ চৰকাৰী চাকি ৰবিব

মিনিমম এইথ কি টেন্থ পাছ থ'ষ্ট আপ্লাই কৰি পাৰিব এতিপ্য় অধিক কিছু কোৱালিফিকেশনৰ আৱশ্যক নাই ইয়াতে ভাষাৰ প্ৰপৰ নলেজ আৱশ্যক পাৰিব যেপৰ কি আপোনাৰ যদি অড়ীয়া ভাষা ভাল ভাৱে কৈ পাৰিব লিখি পাৰিব কি পঢ়ি পাৰিব তেহি প'ষ্ট আপ্লাই কৰি পাৰিব ইয়াতে আপোনাৰ এইথ কি মেট্ৰিকে অডিয়া চাবজেক্ট বি থকা আৱশ্যক পাৰিব যদি নথিব আপোনাৰ যদি এংল অডিয়াৰ যদি আপোনাৰ এগজাম দেথিব তাৰিখ আপ্লাই কৰি পাৰিব কিছু অসুবিধা নাই এ দেখন্তু দেখুন এপ্রম কোণ সব আপ্লিকেসন ফি রহব এম নি রয়েছে আপনার এতে আপ্লিকেসন ফি পে করিবার আবশ্যক নাহি। যদি আপনার ক্যাটগোরি জেনে ও বিসি কিংবা এস সি এস টি যেকোন ক্যাটগরি আপনার হয়ে ফ্রি আপ্লা করে পিবে কারণ সমস্ত ফ্রি রয়েছে নেক্সট দেখ এপ্রেম এজ লিমিট কো আবশ্যক পড়ে এমন মিনিমম বর্ষ এবং ম্যাক্সিম আড়তিশ বর্ষ বয়স রহব যদি আপনার একৈশ বৰ্ষ বয়স হৈ যাব ত'ষ্ট আপ্লাই কৰি পাৰিব ইয়াা এছ চি বি চি বা অ বি চি এছ চি এছ টি ফিজিকা হেণ্ডিকেপ এইচবু পিলা মানুহ চৰকাৰ অনুসাৰে অতিৰিক্ত এই সুবিধা বিলিপাৰিব নেক্সট ৰৈছে চিলেকচন প্ৰচেছ দেখন্তু এইটো কোনোবা এগজাম নাই নোটিফিকেচন পি ডি এফ্ৰে এগাম বিষয়ে কিছু মেনচন নাই আপোনালোকৰ কেৱল ইণ্টৰভ্যু বিষয়ে হি মেনচন অঁ মিন্ছ আপোনালোকৰ ইণ্টৰভ্যু দ্বাৰা হি চিলেকচন কৰাব কি মাৰ্ক বেচিছ বি মেনচন নাই চৰি ফ্ৰেণ্ডছ এতিয়া মাৰ্ক বেচিছ বি মেনচন নাই ইণ্টৰভ্যু বুলি মেনচন অ দেখোন ইণ্টৰভ্যু টি অহেৰে কি বা কিছু হৈ পাৰে কিছু মেনচন নাই কেৱল মেনচন অঁ ইণ্টৰভ্যু হয়তো আপোনালোকৰ মাৰ্ক অনুসাৰেবি চিলেকচন কৰা যায় পাৰে দেখন্ত আপোনৰ বথ মাৰ্ক আৰু ইণ্টৰভ্যু দুই গোটেই স্ক'ৰ অনুসাৰেবি চিলেকশ্যন কৰা কিছু মেনচন নাই কিন্তু এই মেনচন অঁ ক্লিয়াৰলি যে ৰিটৰ্ণ একজাম হ'ব নে কেৱল আপোনৰ সাক্ষাৎকাৰ বা ইণ্টৰভ্যু দ্বাৰা আপোনাক চিলেকচন বি কৰা এতিপে আপ আপ্লাই কৰোঁ যদি আপোনাৰ পৰচেণ্টেজ বি ঠিক ঠাক থ

ত অনেক অসুবিধা হ'ব আপ্লিকেশ্যন ফৰ্ম টি ৰিজেক্ট বি হৈ পাৰে তথ্য দেখি নিউ কেও ডকুমেণ্ট গুড়িক আৱশ্যক পুচি প্ৰথমত ৰ কাালিফিকেশনৰ চাৰ্টিফিকেট চাৰ্টিফিকেট আপোনাৰ মেট্ৰিক এইথ যা থলিব ফাৰ্টিফিকেট আই ডি প্ৰুফ্ৰ আধাৰ কাৰ্ড দিলে চলিব নেক্সট হ'ব ৰেচেণ্ট চাৰ্টিফিকেট যদি দেখোন যদি আপোনাৰ যদি থচেণ্ট চাৰ্টিফিকেট তাৰপিছত তাৰ কপিটিটো সেণ্ড কৰোঁ যদি নথিব কোনোবা অসুবিধা নাই

ত ফ্ৰেণ্ড চলত এই আলোচনা কৰিব যে আপোনাৰ কিপৰি আপ্লাই কৰিব ফ্ৰেণ্ডছ দেখন্তু এই আপোনাৰ কিপৰি আপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ প্ৰচেছ টি মই আপোনাক এবাৰ কয়ি এই আপোনাৰ এই ভিডিঅ'টিক শেষ পৰ্যন্ত দেখি নিিয় প্ৰথমে আপোনাৰ নিজ মোবাইল থকা গুগল কু অপেন কৰোঁ অপেন ক'লা সৰ্চ বাৰ উপেৰে ক্লিক কৰোঁ ইয়াৰপৰা চৰ্চ কৰোঁ ক'ত সৰ্চ কৰবে চিম্পলি টাইপ কৰিবে অডা দেন স্পেচ লিখিব জিঅভি দেন স্পেচ দেখিব জব দে দেন লিখিব ডট দেন লিখিব ইন দেখি পাৰিব মই এইটো কোন টাইপ কলি চিম্পলি আপোনাৰ এইভাৱে টাইপ কৰবে টাইপ কলপেৰে পাখৰ থকা সৰ্চ অপশন উপে ক্লিক কৰবে দেখোন ক্লিক কলা আপোনাক এই চাইট টি দেখিব যাকা জিঅ' ভিটি জ' বুলি মেনচন অ দেখি পাৰ্থিবিম্পলি আপোনাৰ সাইট উপ ক্লিক কৰো ক্লিক কলপেৰে আপোনাক এইভৰি কিছু সেইবো দেখন্তু আপোনাক মৰ জবৰ চেকচনৰে প্ৰথমে হি এই গভমেণ্ট পিঅন পোষ্ট নোটিফিকেশিব যদি আপোনালোক এই হ'ব নাই ত আপোনাৰ চিম্পলি তলত স্ক্ৰল ডাউন কৰাৰ দেখোন এঠাইৰে ল' মৰ অপচন অঁ এঠাৰে ক্লিক কৰিব ক্লিক কলাপৰা আমাৰ যা নূত ভেকেন্সীৰ নোট আছিল আপোনালোক গোটেই গোটেই সমস্ত ভেকেন্সীৰ লিষ্ট দেখিব দেখোন যদি আপুনি আজি দেখুচাৰত আপোনাক প্ৰথমতে হি নোটিফিকেশ্যনটি দেখিব দেখি পাৰ্থে তো চিম্পলি আপোনাৰ এই নোটিকেচনৰ লিংক উপে ক্লিক কৰো দেখন্ত ক্লিক কলা আপোনাক এইভাৱে কিছু সেইবুলি আপোনাৰ তলকু তলকু স্ক্ৰল ডাউন কৰোঁ

নেম ফাদাৰ নেম এড্ৰেছ লিখিব ইয়াৰ আপোনৰ যা ইনফৰমেচন থাকিব সেই ইনফৰমেচন গুড়ি ফিল আপ কৰে ফিলিগনেচৰ ডেট প্লেছ ইয়াৰপৰা মোবাইল নম্বৰ দেখোন ফিল আপ কলপেৰে এই ডকুমেণ্টৰ লিষ্ট মেনচন থ আপোনালোকৰ সমস্ত ডকুমেণ্ট ইয়াৰ সৈতে দেখোন এম্প্লয়মেণ্ট এক্সচেঞ্জৰ আপোনাক যি নম্বৰটি মিলব্বৰৰ গোটেই প্ৰিণ্ট বি জেৰক্স বি চেণ্ড কৰো কাৰণ এই মেনচন অঁ ইয়াৰ ছা আপোনাৰ কোৱালিফিকেশ্যন আধাৰ কাৰ্ড এইসবু ডকুমেণ্টগুড়িক আটাচ কৰিবি এই ফৰ্ম সৈতে আটাচ কলা দেখন্ত এই আড্ৰেছ বি মেনচন কৰা যায় এই আড্ৰেছ এই ফৰ্ম টি চেণ্ড কৰো তো ফ্ৰেণ্ডছ ইয়া প'ষ্ট আপ্লাই কৰিব আপোনাক ডাউট লাগু ত' কমেণ্ট চেকচন কমেণ্ট কৰোঁ